তৃণমূল কংগ্ৰেছে NRCক লৈ ৰাজনীতি কৰি এতিয়া অসমত জুই লগোৱাৰ বাবে সাজু হৈছে। বাহিৰে ভিতৰে সংসদ উত্তাল কৰি তৃণমূলৰ নেত্ৰী মমতা বেনাৰ্জীৰ দল এতিয়া আহিছে অসমত সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টিৰ বাবে। সোমবাৰে NRCৰ সম্পূৰ্ণ খচৰা অনলাইনযোগে আনুষ্ঠানিকভাৱে প্ৰকাশ পোৱাৰ পিছতেই 40,07,000 লোকৰ নাম সন্নিৱিষ্ট নোহোৱাৰ কথাটো ওলাই পৰে। 40,00,000 লোকে NRCৰ পৰা বাদ পৰা খবৰ প্ৰচাৰ হোৱাৰ পিছতে দেশত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লগে লগে বিজেপি বিৰোধী দলে ৰাজনীতি আৰম্ভ কৰিছে। দেশৰ প্ৰায়কেইটা বিৰোধী দলে দুয়ো সদন উত্তাল কৰাৰ লগতে সংসদ ভৱনৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। অসমৰ NRCক লৈ আগ্ৰাসী হৈ উঠা অগ্নিকন্যা মমতা বেনাৰ্জীৰ মতে বঙালী বিদ্বেষী ষড়যন্ত্ৰত পৰিণত হৈছে অসমৰ NRC। কিন্তু কথাটো হয় জানো, আগ্ৰাসী মমতা বেনাৰ্জীৰ এই ভয়ংকৰ অপব্যাখ্যা কিয়? নকলেও হ'ব, এয়া তেওঁৰ ভোট বেংকৰ স্বাৰ্থত। NRCৰ বিৰুদ্ধে সবল বংগৰ সদন, NRCৰ প্ৰসংগত বিজেপিৰ বিৰুদ্ধে বংগৰ সদনত বাম তৃণমূল কংগ্ৰেছকে ধৰি শাসক বিৰোধী সকলো ঐক্যবদ্ধ হ'ল। কিন্তু তাৰ পিছতো সদনত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ সন্মুখত বাম বিধায়কে তুলি ধৰিলে সেই অস্বস্তিকৰ প্ৰশ্ন। অসমৰ NRC কৰ্তৃপক্ষই বংগ চৰকাৰলৈ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা 111,482 নথিৰ ভিতৰত কেৱল মাত্ৰ 5,852 নথিহে পৰীক্ষা কৰি দিলে কিয়? মা মাটি আৰু মনেশ্বৰৰ প্ৰতি এয়াই দায়বদ্ধ নেকি মমতাৰ চৰকাৰ? সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰত্যক্ষ পৰ্যবেক্ষণত চলিছে NRCৰ উন্নীতকৰণৰ সমগ্ৰ প্ৰক্ৰিয়া। তাৰ পিছতো ইমান বিদ্বেষ মমতাৰ উদ্ধতালৈ শেষ হোৱা নাই। ইমানৰ পিছতে কিয় অসম চৰকাৰে কঠোৰ নহয় মমতা বেনাৰ্জীৰ বক্তব্যৰ বিৰুদ্ধে? এতিয়াও নীৰৱ কিয় অসম চৰকাৰ? এতিয়া মা মাটি আৰু মনেশ্বৰ কথা কোৱা দলটোৰ সংসদ বিধায়ক আহিবলৈ ওলাইছে অসমৰ পৰিস্থিতি অস্থিৰ কৰিবলৈ। নিউজ ডেস্ক ৰিপৰ্ট, বিলেভ নিউজ।